এয়া আকাশবাণী গুৱাহাটী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো প্ৰিয়ব্ৰত হাজৰিকাই। আজি প্ৰধান বাতৰিৰ ভিতৰত আছে উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন ঠাইৰ লগতে চুবুৰীয়া চীন দেশৰ জলগ্ৰহণ অঞ্চলত দি থকা বৰষুণৰ ফলত চাংপু নৈৰ জলপৃষ্ঠ বৃদ্ধি, নামনিৰ অৰুণাচল প্ৰদেশলৈ চীন দেশৰ আগতীয়া সতৰ্কতা জাননী জাৰি, চামটাৰীত অখিল ভাৰতীয় আয়ুৰ্বিজ্ঞান প্ৰতিষ্ঠান এইমছ নিৰ্মাণৰ প্ৰস্তাৱত কেন্দ্ৰীয় মন্ত্ৰীসভাৰ অনুমোদন, কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰী আৰু পেঞ্চনাৰৰ বাবে 2% মৰগীয়া বানচ বৃদ্ধিৰ কথা ঘোষণা, মেঘালয়ৰ শেহতীয়া উপ নিৰ্বাচনত বিজয়ী ৰাজ্যখনৰ মুখ্যমন্ত্ৰী কনৰাড চাংমাই অহা 5 ছেপ্টেম্বৰত নতুন বিধায়ক হিচাপে শপত গ্ৰহণ, তুৰা লোকসভা সমষ্টিৰ সাংসদ কনৰাড চাংমাৰ 2 এদিনতে সাংসদ পদ ত্যাগ আৰু জাকাৰ্টাত চলি থকা অষ্টাদশ এছিয়ান গেমছত অসমৰ হিমা দাসৰ আজি 400 মিটাৰ মহিলাৰ ৰিলেত প্ৰতিদ্বন্দ্বিতা। উত্তৰ পূৰ্বাঞ্চলৰ প্ৰায়বোৰ ঠাই লগতে চুবুৰীয়া চীন দেশৰ জলগ্ৰহণ অঞ্চলবোৰত বিগত কেইবাদিন ধৰি দি থকা ধাৰাষাৰ বৰষুণৰ বাবে চীনৰ চাংপু নৈৰ জলপৃষ্ঠ ভয়ানকভাৱে বৃদ্ধি পাই থকাত দেশখনে নামনিৰ অৰুণাচল প্ৰদেশ প্ৰশাসনক এই বিষয়টোক লৈ আগতীয়া সতৰ্কতা জাননী প্ৰেৰণ কৰিছে। চুবুৰীয়া দেশখনে ভাৰত চৰকাৰৰ জৰিয়তে জনাইছে যে চাংপু নৈৰ জলগ্ৰহণ এলেকাত জলপৃষ্ঠই পূৰ্বৰ কেইবাটা দশকৰ অভিলেখ ভংগ কৰিছে আৰু এতিয়াও ধাৰাষাৰ বৰষুণৰ বাবে জলপৃষ্ঠ বৃদ্ধি পায়েই আছে। ফলত চাংপু নৈৰ পৰা বৃহৎ জলৰাশিয়ে নামনিৰ চিয়াং অঞ্চলত প্লাৱনৰ সৃষ্টি কৰিব পাৰে বুলি আগতীয়া সতৰ্কতা জাৰি কৰিছে। ইয়াৰ বাবে অৰুণাচল প্ৰদেশ চৰকাৰে অসমৰ চুবুৰীয়া চিয়াং নৈৰ দাঁতিকাষৰীয়া অঞ্চলসমূহৰ জনসাধাৰণক সতৰ্ক হৈ থকাৰ লগতে চিয়াং নৈত মাছ ধৰাকে ধৰি যিকোনো কাৰ্যৰ পৰা বিৰত থাকি নৈৰ জলপৃষ্ঠৰ ওপৰত চোকা দৃষ্টি ৰাখিবলৈ আহান জনাইছে। অৱশ্যে এই বিষয়টোৱে লৈ লোকসকলক শংকিত নহবলৈও ইয়াৰ লগতে আহান জনাইছে। ইপিনে চিয়াং অঞ্চলৰ শেহতীয়া এই স্থিতিৰ প্ৰতি লক্ষ্য ৰাখি ধেমাজি জিলা প্ৰশাসনে আগতীয়া সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰা বুলি আমাৰ সংবাদদাতাই জানিবলৈ দিছে। গুৱাহাটীৰ ওচৰৰ চানচাৰীত এখন অখিল ভাৰতীয় আয়ুৰ্বিজ্ঞান প্ৰতিষ্ঠান চমুকৈ এইমছ নিৰ্মাণৰ প্ৰস্তাৱত কেন্দ্ৰীয় মন্ত্ৰীসভাই অনুমোদন জনাইছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অধ্যক্ষতাত কালি নতুন দিল্লীত অনুষ্ঠিত মন্ত্ৰীসভাৰ বৈঠকত অসমৰ চাংচাৰীৰ এই প্ৰস্তাৱিত এইমছৰ লগতে দেশত নতুনকৈ 20খন এনে প্ৰতিষ্ঠান স্থাপনৰ প্ৰস্তাৱত অনুমোদন জনোৱা হৈছে। বৈঠকে লগতে দেশত 73খন চিকিৎসা বিজ্ঞান মহাবিদ্যালয়ৰ উন্নীতকৰণৰ প্ৰস্তাৱতো অনুমোদন জনায়। ইয়াৰ জৰিয়তে 2020 চনলৈকে সম্প্ৰসাৰিত প্ৰধানমন্ত্ৰী স্বাস্থ্য সুৰক্ষা যোজনাৰ অংশ হিচাপে কেন্দ্ৰীয় চৰকাৰে 14,832 কোটি টকাৰ পুঁজি আগবঢ়াব। এইখিনিতে উল্লেখ কৰিব পাৰি যে যোৱা বছৰ 26 মে'ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে গুৱাহাটীৰ ওচৰৰ চাংচাৰীত প্ৰস্তাৱিত এইমছখনৰ আধাৰশিলা স্থাপন কৰিছিল। কেন্দ্ৰীয় চৰকাৰে ইয়াৰ কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ বাবে মৰগীয়া বানচ 2% বৃদ্ধি কৰিছে। এই বৰ্ধিত নিৰীখ 1 জুলাইৰ পৰাই কাৰ্যকৰী হ'ব। কেন্দ্ৰীয় চৰকাৰৰ এই বৰ্ধিত মৰগীয়া বানচৰ জৰিয়তে দেশৰ প্ৰায় 48,41,000 কৰ্মচাৰী আৰু 62,03,000 পেঞ্চনভোগী উপকৃত হ'ব। দেশত বয় বস্তুৰ মূল্যবৃদ্ধিৰ প্ৰতি লক্ষ্য ৰাখি এই 2% মৰগীয়া বানচ বৃদ্ধিৰ ফলত কেন্দ্ৰৰ ৰাজভঁৰালৰ পৰা প্ৰতি বছৰে 6,112,20,00,000 অতিৰিক্ত ৰাজহ ব্যয় হ'ব। মেঘালয়ত অলপতে অনুষ্ঠিত হোৱা উপ নিৰ্বাচনত ৰাণীগড় বিধানসভা আসনখনৰ পৰা বিজয়ী সদস্য পীয়ুষ মাৰৱেইনে আজি বিধানসভাত নতুন বিধায়ক হিচাপে শপত গ্ৰহণ কৰিব। মেঘালয় বিধানসভাৰ অধ্যক্ষ খিন্দাই লাৰে আজি শ্ৰী মাৰৱেইনক বিধায়ক হিচাপে পদ আৰু গোপনীয়তাৰ শপত বাক্য পাঠ কৰাব। আনহাতে দক্ষিণ তুৰা আসনখনত উপ নিৰ্বাচনত বিজয়ী প্ৰাৰ্থী তথা মেঘালয় মুখ্যমন্ত্ৰী কনৰাড চাংমাই 5 ছেপ্টেম্বৰত বিধানসভাত নতুন বিধায়ক হিচাপে পদ আৰু গোপনীয়তাৰ শপত গ্ৰহণ কৰিব। উল্লেখযোগ্য যে বৰ্তমান তুৰা লোকসভা সমষ্টিৰ পৰা লোকসভাত সাংসদ কনৰাড চাংমাই 2 এদিনৰ ভিতৰতে সাংসদ সদস্যৰ পদ ত্যাগ কৰাৰ সম্ভাৱনা আছে। অসমত অশান্ত অঞ্চল আইনৰ ম্যাদ পুনৰ বৃদ্ধি কৰা হৈছে। ৰাজ্য চৰকাৰে জাৰি কৰা এক অধিসূচনা অনুযায়ী সেনাবাহিনী বিশেষ ক্ষমতা আইনৰ অধীনত সমগ্ৰ ৰাজ্যখনকে অহা ছমাহৰ বাবে অশান্ত অঞ্চল হিচাপে ঘোষণা কৰা হৈছে। ৰাজ্যপালে জাৰি কৰা এই সম্পৰ্কীয় অধিসূচনা অনুযায়ী এই ব্যৱস্থা 28 আগষ্টৰ পৰাই কাৰ্যকৰী হৈছে। অসম লোকসেৱা আয়োগৰ কেলেংকাৰীৰ তদন্ত অব্যাহত থকা সময়ত 2015 চনৰ SES বিষয়া ওদালগুৰি জিলা নিৰ্বাচনী বিষয়া হিচাপে কৰ্মৰত কৰ্পণ পাটিলে চাকৰিৰ পৰা ইস্তফা দিছে।
জিলা উপায়ুক্তৰ জৰিয়তে কালি তেওঁ চৰকাৰলৈ চাকৰিৰ ইস্তফা প্ৰেৰণ কৰে। ইস্তফা পত্ৰখনৰ পাতিৰে তেওঁৰ মাতৃৰ অসুস্থতাই চাকৰিৰ পৰা আঁতৰি থকাৰ মূল কাৰণ বুলি উল্লেখ কৰিছে। উল্লেখযোগ্য যে পাটিলৰ বিৰুদ্ধে এ পি এছ চি চাকৰি কেলেংকাৰী সন্দৰ্ভত তদন্তকাৰী ডিব্ৰুগড় আৰক্ষীয়ে বিশেষ প্ৰমাণ লাভ কৰা নাই যদিও তেওঁৰ উত্তৰ বহী ফৰেনচিক বিজ্ঞানাগাৰলৈ প্ৰেৰণ কৰা হৈছে বুলি জানিব পৰা গৈছে। কাছাৰৰ লক্ষীপুৰ থানাৰ অধীনৰ মাৰ্কাউলেন গাঁৱত কালি সীমান্ত নিৰাপত্তা বাহিনী আৰু শুল্ক বিভাগে যুটীয়া অভিযান চলাই ড্ৰাগছ মাফিয়া এজনৰ বাসগৃহৰ পৰা 3,66,00,000 টকা মূল্যৰ নিচাযুক্ত টেবলেট জব্দ কৰিছে। উল্লেখযোগ্য যে এই নিচাযুক্ত টেবলেট ম্যানমাৰৰ পৰা বাংলাদেশ হৈ চোৰাংভাৱে সৰবৰাহ কৰি অহা এটা চক্ৰ উৎখাত কৰাৰ বাবে চলোৱা অভিযানত কৰিমগঞ্জত আন্তঃৰাষ্ট্ৰীয় সীমান্তত এই নিচাযুক্ত টেবলেটখিনি জব্দ কৰা হয়। অৱশ্যে টেবলেট সৰবৰাহ কৰা নজৰুল ইছলাম নামৰ ড্ৰাগছ মাফিয়াজন বৰ্তমান পলাই আছে। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত কেইখনমান দৈনিক বাতৰি কাকতৰ প্ৰথম পৃষ্ঠাৰ প্ৰধান বাতৰি এক চমু অৱলোকন ভাস্বতী চক্ৰৱৰ্তীৰ পৰা। ছটা জনগোষ্ঠীৰ জনজাতিকৰণৰ দাবীত ৰাজ্যৰ দল সংগঠনসমূহে প্ৰতিবাদ সাব্যস্ত কৰাৰ বাতৰি অসমীয়া খবৰ কাকতে লোকসভাৰ পূৰ্বে নহয় জনজাতিকৰণ এই শিৰোনামেৰে প্ৰধান বাতৰি প্ৰকাশ কৰিছে। ভাৰতীয় ৰিজাৰ্ভ বেংকৰ প্ৰতিবেদনত বিমুদ্ৰাকৰণত নিষিদ্ধ 500 আৰু 1000 টকীয়া নোটৰ 99.3% ঘূৰি আহিছে বুলি প্ৰকাশ পোৱাৰ বাতৰিক দৈনিক অসম কাকতে প্ৰধান বাতৰি প্ৰকাশ কৰিছে। এই বাতৰিটোক দৈনিক অগ্ৰদূত আৰু দ্য আছাম ট্ৰিবিউন কাকতেও মুখ্য বাতৰি প্ৰকাশ কৰিছে। দৈনিক অসম কাকতে এন আৰ চি তালিকাত অন্তৰ্ভুক্তিৰে দাবী দাখিলৰ তাৰিখ পিছুৱালে ন্যায়ালয়ে এই শিৰোনামেৰে আন এটি বাতৰিক প্ৰধান বাতৰিৰ স্থান দিছে। দৈনিক জনভূমি কাকতৰ প্ৰধান বাতৰি শিৰোনাম প্ৰব্ৰজনকাৰী মূলৰ কৰ্মচাৰীয়ে ঘটালে অঘটন ক্ৰমাৎ ভালুকৰ সাঙি হবলৈ আগবাঢ়িছে এন আৰ চি। জলসিঞ্চনত সম্পূৰ্ণ 360 আঁচনি এই শিৰোনাম নিয়মীয়া বাৰ্তা কাকতৰ। চীনৰ ভয়ংকৰ বৰষুণে অসম অৰুণাচল প্ৰদেশলৈ নমাব মহাপ্লাৱন এই শিৰোনামেৰে অসমীয়া প্ৰতিদিন কাকতে প্ৰধান বাতৰি পৰিৱেশন কৰিছে। কাকতখনে আন্তৰ্জাতিক বজাৰত ডলাৰৰ বিপৰীতে টকাৰ মূল্য 70.52 হোৱাৰ বাতৰিকো প্ৰধান বাতৰি প্ৰকাশ কৰিছে। এয়া আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ মুখ্য বাতৰি এক চমু অৱলোকন। পৰৱৰ্তী বাতৰি শুনক প্ৰিয়ব্ৰত হাজৰিকাৰ পৰা। ধন্যবাদ ভাস্বতী। শিৱসাগৰৰ গড়গাঁও নিবাসী প্ৰাক্তন বিদ্যালয়ৰ পৰিদৰ্শিকা দিব্যজ্যোতি গোহাঁই পৰহি নিশা শিৱসাগৰৰ এখন ব্যক্তিগত চিকিৎসালয়ৰ পৰলোক প্ৰাপ্তি ঘটে। মৃত্যুৰ সময়ত তেওঁৰ বয়স আছিল 68 বছৰ। গুৱাহাটীৰ কাহিলিপাৰাৰ শান্তিনগৰ নিবাসী অসম চৰকাৰৰ অৰ্থনৈতিক আৰু পৰিসংখ্যা বিভাগৰ অৱসৰপ্ৰাপ্ত প্ৰশাসনিক বিষয়া ফজলুল হক চৌধুৰী কালি সন্ধিয়া নিজ বাসভৱনত মৃত্যু ঘটে। মৃত্যুৰ সময়ত তেওঁৰ বয়স আছিল 83 বছৰ। ইণ্ডোনেছিয়াৰ জাকাৰ্টাত চলি থকা অষ্টাদশ এছিয়ান গেমছত আজি অসমৰ হিমা দাসে মহিলাৰ 400 মিটাৰৰ ৰিলেত প্ৰতিদ্বন্দ্বিতা আগবঢ়াব। ভাৰতীয় সময় অনুযায়ী সন্ধিয়া 6:50 এই খেলখন অনুষ্ঠিত হ'ব। আনহাতে ভাৰতীয় মহিলাৰ হকী দলটোৱে কালি ছেমি ফাইনেলত 3 বাৰৰ চেম্পিয়ন চীনক 1-0 পৰাজিত কৰিছে। উল্লেখযোগ্য যে সুদীৰ্ঘ 20 বছৰ পিছত ভাৰতীয় মহিলা হকী দলে ফাইনেলত প্ৰৱেশ কৰে। আনহাতে পুৰুষৰ ট্ৰিপল জাম্পত কালি ভাৰতৰ অৰপিন্দৰ সিঙে সোণৰ পদক অৰ্জন কৰে। বতৰ বিজ্ঞান কেন্দ্ৰই জনোৱা আগলি বতৰা অনুযায়ী অহা 24 ঘণ্টাত গুৱাহাটী মহানগৰীৰ লগতে ৰাজ্যৰ কেতবোৰ অঞ্চলত আকাশ আংশিকভাৱে মেঘাচন্ন হৈ থাকি কোনো কোনো ঠাইত 2 এজাক বৰষুণ দিব পাৰে। এই সময়ছোৱাত অঞ্চলটোৰ তাপমাত্ৰা সৰ্বোচ্চ 34 ডিগ্ৰী আৰু সৰ্বনিম্ন 25 ডিগ্ৰী চেলচিয়াছৰ আশে পাশে থকাৰ সম্ভাৱনা আছে। বাতৰি শেষ কৰাৰ আগতে প্ৰধান বাতৰি কেইটামান থুৰতে আকৌ এবাৰ পঢ়ি দিছো। উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন ঠাইৰ লগতে চুবুৰীয়া চীনদেশৰ জলগ্ৰহণ অঞ্চলত দি থকা বৰষুণৰ ফলত চাংপু নৈৰ জলপৃষ্ঠ বৃদ্ধি, নামনিৰ অৰুণাচল প্ৰদেশলৈ চীনৰ আগতীয়া সতৰ্কতা জাননী জাৰি, চাংচাৰিত অখিল ভাৰতীয় আয়ুৰ্বিজ্ঞান প্ৰতিষ্ঠান এইমছ নিৰ্মাণৰ প্ৰস্তাৱত কেন্দ্ৰীয় মন্ত্ৰীসভাৰ অনুমোদন আৰু মেঘালয়ৰ শেহতীয়া উপ নিৰ্বাচনত বিজয়ী ৰাজ্যখনৰ মুখ্যমন্ত্ৰী কন্নাথ চাংমাৰ অহা 5 ছেপ্টেম্বৰত নতুন বিধায়ক হিচাপে শপত গ্ৰহণ। আমাৰ আজি পুৱাৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল।